হাই ভিউয়ার্স, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈ। মাই চেল্ফ ৰঞ্জিত নাথ। আজি মই আপোনালোকক এটা ৰিকুৱাৰমেণ্টৰ ইনফৰমেশ্যন লৈ আহিছোঁ। সেই ৰিকুৱাৰমেণ্টটো হৈছে NHM আসাম ৰিকুৱাৰমেণ্ট 2021, আৰু এইটো আপোনালোকৰ টোটেল পোষ্ট খালী হৈছে 466 কণ্টেক্সুৱেল পোষ্ট হয়। এইকেইটা কণ্টেক্সুৱেল পোষ্ট খালী হৈছে আপোনালোকৰ কমিউনিটি হেল্থ অফিচাৰ আণ্ডাৰ এন এইচ এমৰ আণ্ডাৰত আপোনালোকৰ কমিউনিটি হেল্থ অফিচাৰৰ টোটেল 466 পোষ্ট খালী হৈছে। এতিয়া আমি চাম ইয়াতে কি কি ডিটেইলছ লাগিব আপোনালোকে এপ্লাই কৰিবলৈ। আপোনালোকৰ কি কি কোৱালিফিকেশ্যন লাগিব, আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, আপোনালোকৰ কেণ্ডিডেট মাষ্ট হেভ পাছ BSc নাৰ্ছিং। আপোনালোকৰ BSc নাৰ্ছিং পাছ কৰিলে এপ্লাই কৰিব পাৰিব, আৰু যদি BSc নাৰ্ছিং নাই তেতিয়াহ'লে আপোনালোকে পোষ্ট বেচিক BSc নাৰ্ছিং উইথ ইণ্টিগ্ৰেটেড চাৰ্টিফাইকেট কোৰ্ছ ইন কমিউনিটি হেল্থ ইন দ্য একাডেমিক ইয়াৰ 2019-20 ফ্ৰম নাৰ্ছিং ইনষ্টিটিউট। আপোনালোকৰ পোষ্ট বেচিক BSc নাৰ্ছিং উইথ ইণ্টিগ্ৰেটেড চাৰ্টিফিকেট আপোনালোকক লাগিব একাডেমিক ইয়াৰ 2019-20 ভিতৰত। আৰু আপোনালোকৰ ক'ৰ পৰা পাব লাগিব, নাৰ্ছিং ইনষ্টিটিউট ইউনিভাৰ্চিটি ৰিকগনাইজ বাই ইণ্ডিয়ান নাৰ্ছিং কাউঞ্চিল এণ্ড ৰেজিষ্টাৰ্ড উইথ আসাম নাৰ্ছেছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ কাউঞ্চিল। আপোনালোকৰ এই আসাম নাৰ্ছিং মিডৱাইফছৰ লগত কি থাকিব লাগিব, ৰেজিষ্টাৰ্ড থাকিব লাগিব আপোনালোকৰ য'ৰ পৰা এই ডিগ্ৰীটো পায়। আৰু আপোনালোকৰ কি লাগিব, কেণ্ডিডেট মাষ্ট বি ৰেজিষ্টাৰ্ড এজ নাৰ্ছ ৰেজিষ্টাৰ্ড মিডৱাইফ। আপোনালোকৰ RM ৰেজিষ্টাৰ্ড হ'ব লাগিব, মানে আপোনালোকৰ ৰেজিষ্টাৰ্ড এজ নাৰ্ছ ৰেজিষ্টাৰ্ড মিডৱাইফত আপোনালোকে ৰেজিষ্টাৰ্ড থাকিব লাগিব আসাম নাৰ্ছ মিডৱাইফত। আৰু আপোনালোকৰ কি লাগিব, কেণ্ডিডেট মাষ্ট ছাবমিট এ চাৰ্টিফিকেট কনফাৰ্মিং দ্য ইণ্টিগ্ৰেটেড চাৰ্টিফিকেট কোৰ্ছ ইন দ্য কমিউনিটি হেল্থ এজ পাৰ দ্য গিভেন ফৰ্মেট ফ্ৰম প্ৰিন্সিপাল অফ দ্য ৰেচপেক্টিভ নাৰ্ছিং কলেজ ফ্ৰম হোৱেৰ কেণ্ডিডেট হেজ পাছ। আৰু আপোনালোকে কি কৰিব লাগিব, এখন ইণ্টিগ্ৰেটেড চাৰ্টিফিকেট আনিব লাগিব আপোনালোকৰ, য'ত আপোনালোকে এই নাৰ্ছিঙৰ ডিগ্ৰী লৈছিল প্ৰিন্সিপাল অফ ৰেচপেক্টিভ নাৰ্ছিং কলেজ। আপোনালোকৰ সেই প্ৰিন্সিপালৰ পৰা আনিব লাগিব যোনখন নাৰ্ছিং কলেজত আপোনালোকলে নাৰ্ছিংটো পাছ কৰিছিল। আৰু আপোনালোকক ইয়াতে চেলাৰি দিব আপোনালোকৰ 25,000 পাৰ মান্থ অন কণ্ট্ৰেক্ট বেচিছ। আৰু আপোনালোকৰ মান্থলি কি কৰিব, ইনচেণ্টিভ থাকিব আপ টু 15,000 আপোনালোকে ইনচেণ্টিভ পাব পাৰে। আৰু আপোনালোকৰ এজ লিমিট আছে ইয়াতে, আপোনালোকৰ মিনিমামটো আপোনালোকৰ 18 বছৰ হ'বই লাগিব। আৰু আপোনালোকৰ শুল নট বি মোৰ দেন 43 ইয়াৰ্ছ, আপোনালোকৰ 43 ইয়াৰ্ছৰ ওপৰত হ'ব নোৱাৰে। 1 জুন 2021 ভিতৰত আপোনালোকে 43 ইয়াৰ্ছৰ ওপৰত হ'ব নোৱাৰে। আপোনালোকে কেনেকৈ এপ্লাই কৰিব লাগিব, ইয়াতে এটা অনলাইন লিংক আছে, মই আপোনালোকক লিংকটো ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপোনালোকে যাই তাতে কেনেকৈ এপ্লাই কৰিব লাগিব আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে আপোনালোকৰ ডকুমেণ্ট কি কি লাগিব, আপোনালোকৰ পাছপোৰ্ট চাইজ ফটো লাগিব, ছিগনেচাৰ লাগিব, আৰু আপোনালোকৰ এজ প্ৰুফ চাৰ্টিফিকেট লাগিব। এজ প্ৰুফত আপোনালোকে মেট্ৰিকৰ এডমিট কাৰ্ড দিব পাৰে, পান কাৰ্ড দিব পাৰে, আপোনালোকৰ এজ প্ৰুফ চাৰ্টিফিকেট লাগিব, কোৱালিফাইং এক্সাম মাৰ্কশ্বীট আপোনালোকৰ মাৰ্কশ্বীট লাগিব, আৰু কোৱালিফাইং এক্সাম চাৰ্টিফিকেট লাগিব, আৰু ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ফ্ৰম আসাম নাৰ্ছিং কাউঞ্চিলৰ পৰা আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট লাগিব, আৰু আপোনালোকৰ চাৰ্টিফিকেটখন লাগিব, মই যিখন কৈ দিলোঁ আগত প্ৰিন্সিপালৰ পৰা, সেই চাৰ্টিফিকেটখন আপোনালোকে লাগিব। আৰু আপোনালোকৰ ষ্টাৰ্টিং ডেট হৈছে 16 তাৰিখৰ পৰা অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে, আৰু আপোনালোকৰ লাষ্ট ডেট আছে 31 জুলাই 2021। আৰু এতিয়ালৈকে অনলাইনৰ এপ্লিকেশ্যনৰ লিংকটো খুলি দিয়া নাই, আৰু খুলি দিলে মই আপোনালোকৰ এইটো ভিডিঅ'ৰ ডিছক্ৰিপশ্যনতে লিংকটো দি দিম। আৰু এইখিনি আছিল এতিয়ালৈকে আপডেট, আৰু এনেধৰণৰ আপডেটবোৰ পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।